সকলোকে নমস্কার মই প্রিয়াঙ্কা আপোনালোকক মোৰ আন এটা ভিডিওলৈ স্বাগতম জনাইছো মই আজি এই ভিডিওটো বনাইছো এটা বিশেষ কাৰণত আজি মই আপোনালোকক এটা বস্তু দেখুৱাম যিটো হৈছে কাঠফুলা কাঠফুলাটো বহুতে চিনি পায় কোনটো খাব লাগে বা কোনটো নাখাব লাগে কাৰণ কি কাঠফুলা বহুত প্ৰকাৰৰে থাকে ভিন্ন প্ৰজাতি থাকে আৰু এটা থাকে বিশেষ বিষাক্ত বিষাক্ত বুলি ক'লে এটা পদ্ধতিৰে নাথাকে এটা মানে তাৰ বহুত বিভাগ থাকে কাঠফুলা সো কোনটো বিষাক্ত বা কোনটো খালে একো নহয় তেনেকুৱা আপুনি সিলেকশন কৰোঁতে সদায় সাৱধান হ'ব লাগিব কাৰণ কি কাঠফুলা যদি আপুনি বিষাক্তটো লৈ আহে সেইটো খালেতো আৰু পয়জনাস থাকে এবাৰতে মানুহ মৰি যোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে কাঠফুলা সিলেকশন কৰোঁতে সদায় সাৱধান হ'ব আৰু কাঠফুলা যোনটো এয়াৰ ফ্ৰী কণ্টেইনাৰত আহে আপোনালোকে প্ৰায় সেইটো ব্যৱহাৰ কৰিব আৰু গোটেইটো চেক কৰিব এবাৰ তাতে ভেলিডিটি দিয়া থাকে ভেলিডিটি আপোনালোকৰ যিমানটো টাইমলৈকে থাকে সিমানটোৰ ভিতৰতে খাই শেষ কৰিব লাগে কাঠফুলাটো নহ'লে তাতকৈ বেছি মানে যদি আপুনি যদি ৰাখি থৈ দিয়ে সেইটো পাৰ হৈ যোৱাৰ পিছত খায় তেতিয়াহ'লে আপোনাৰ সেইটো দেহৰ কাৰণে ক্ষতিকাৰক হ'ব পাৰে কাঠফুলাটো যিমানেই উপকাৰী কিন্তু তাৰ দিন যদি পাৰ হৈ যায় সেইটো আপোনাৰ কাৰণে সিমানেই অপকাৰী হৈ পৰিব সেইকাৰণে কাঠফুলা চিলেকশ্যন কৰোঁতে সদায় সাৱধান হ'ব আৰু আপোনালোকে মাৰ্কেটত গ'লে সদায় চাব যে কাঠফুলাটো ভাল কোৱালিটিৰ হয়নে বেয়া কোৱালিটিৰ হয় আৰু কাঠফুলাটো মানে ক্লিন হয়নে নাই যদি আপুনি যদি দেখে গোটেই লেতেৰা পেতেৰা কাঠফুলা তেতিয়াহ'লে সেইটো কাঠফুলা কেতিয়াও নল'ব আৰু কাঠফুলাৰ মই আপোনালোকক এটা বস্তু দেখাম যোনটো চালে আপুনি গম পাব যে এইটো ভাল আপোনালোকক মই দেখাইছোঁ এনেধৰণৰ যদি চাফা আৰু ধুনীয়া হয় মাছৰুমটো মানে কোনো ধৰণৰ ক'লা যদি আপোনালোকে দেখা নাপায় তেতিয়াহ'লে জানিব এইটো ভাল হয় আৰু যদি এনেকুৱা ফলা নিচিনা থাকে আৰু ভিতৰৰ পৰা ক'লা অংশ ওলাই আহিছে তেতিয়াহ'লে সেইটো মাছৰুম ব্যৱহাৰ নকৰিব মানে ইয়াৰ দিন হৈ গৈছে মানে এইটো মোৰ অলপমান বেয়া হ'বলৈ ধৰিছে আৰু এনেকুৱা হ'লে গম পাব ই সম্পূৰ্ণৰূপে ভাল মাছৰুমৰ কেইটামান উপকাৰিতাৰ বিষয়ে মই আপোনালোকক এতিয়া ক'বলৈ ল'ম বহুতে মাছৰুম নাই খোৱা নাই চাগে আৰু যিসকলে খাইছে তেওঁলোকেতো জানেই আৰু যোনসকলে খোৱা নাই এবাৰ নিশ্চয় খাই চাব আৰু ইয়াৰ উপকাৰিতা বহুত আছে আৰু বিভিন্ন ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকে মাছৰুম ব্যৱহাৰ কৰিব পাৰে আপুনি কল্পনাও কৰিব নোৱাৰে কেৱল মাছৰুমে যে শৰীৰক ইমান ৰোগৰ পৰা সুৰক্ষা প্ৰদান কৰিব পাৰে আপুনি যদি সপ্তাহত দুবাৰ হ'লেও মাছৰুম খায় আপোনাৰ বহুতখিনি ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰে মাছৰুমত কেলছিয়াম ফছফৰাছ প্ৰটিন ভিটামিন বি ভিটামিন চি ভিটামিন ডি খনিজ এমিনো এচিড এণ্টি মাইক্ৰবিয়েল আৰু এণ্টি অক্সিডেণ্ট থাকে কাঠফুলা খোৱাটো শৰীৰৰ বাবে অতি উপকাৰী আপোনালোকে কোনবোৰ ৰোগৰ পৰা কাঠফুলা নিয়ন্ত্ৰণত কোনবোৰ ৰোগ আছে মই আপোনালোকক ক'ম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব প্ৰথমতে হৈছে মাছৰুমত বৃহৎ পৰিমাণৰ আইৰণ থাকে যিসকলে নাজানে তেওঁলোকৰ কাৰণে মই কৈছোঁ মাছৰুমত যিহেতু বৃহৎ পৰিমাণৰ আইৰণ থাকে আৰু ই ৰক্তহীনতাৰ সমস্যাত যিসকল ভুগি আছে তেওঁলোকৰ কাৰণে ই খুবেই সুবিধাজনক আজিকালি যিহেতু বহুত বেমাৰ বিঘিনি এনেকুৱা থাকিব পাৰে ন সকলোৰে হয়েই বেমাৰ বিঘিনি বা ডায়েবেটিছো থাকে বহুতৰ থাকে ৰক্তহীনতা তাৰপিছতে তেজৰ কমি ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ এটাই মানে সহজ উপায় হৈছে মাছৰুম আপোনালোকে মাছৰুম খাব ৰক্তহীনতাৰ সমস্যাৰ পৰা সম্পূৰ্ণ পৰিমাণে মুক্তি লাভ কৰিব কাঠফুলাৰ অন্য এটা উপকাৰিতা হৈছে ই তেজত চেনিৰ পৰিমাণ নিয়ন্ত্ৰণত ৰাখে অৰ্থাৎ আপোনালোকে বুজিব পাৰিছে চাগে ডায়েবেটিছ যিসকলৰ আছে তেখেতসকলৰ কাৰণে ই এটা অতি উপকাৰিতা থকা বস্তু তেওঁলোকে সপ্তাহত দুদিনকৈ নহয় পাৰিলে তিনি চাৰিদিনকৈ ইয়াক ব্যৱহাৰ কৰিব আৰু ইয়াৰ কোনো ধৰণৰ খালে অপকাৰ নহয় আপুনি যেনেধৰণে ভেজিটেবলছ ব্যৱহাৰ মানে খায় ঠিক সেইদৰে ইয়াক বনাব পাৰে আৰু ইয়াৰ সোৱাদো যথেষ্ট ধুনীয়া খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এবাৰ খাই চাব যিসকলে পলিফেনল আৰু ছেলেনিয়াম থাকে যিয়ে আপোনাৰ ধৰ বা শাৰীৰিক ষ্ট্ৰোক বা স্নায়ু ৰোগ বা কৰ্কট ৰোগ যি কেঞ্চাৰ ধৰণৰ এনেকুৱা ৰোগৰ পৰা পৰিত্ৰাণ পোৱাত সহায় কৰে যিমানেই যি হওক আপুনি মেডিচিনেই হওক বা যিয়ে হওক যিয়ে খাই থাকে আপুনি এনেকুৱা ধৰণৰ যদি খায় কাঠফুলা যদি খায় ই খুবেই শৰীৰৰ কাৰণে উপকাৰী উচ্চ কেলছিয়ামৰ বাবে যিসকলৰ গাঁঠিৰ বিষ হাড়ৰ বিষ এনেধৰণৰ প্ৰব্লেম আছে তেওঁলোকৰ কাৰণেও মাছৰুম খুবেই উপকাৰী মাছৰুমক যদি আপুনি খাদ্যৰ তালিকাত ৰাখে তেতিয়াহ'লে শৰীৰত কলেষ্ট্ৰলৰ স্তৰ নিয়ন্ত্ৰণত থাকে গতিকে আপোনালোকৰ মই ভাবোঁ এই ভিডিঅ'টোৱে যথেষ্ট সহায়ক হ'ব যিসকলে মাছৰুম বা কাঠফুলাৰ কথা নাজানে আৰু যোনসকলে খোৱা নাই তাক খাই চাব শৰীৰৰ কাৰণে ই খুবেই উপকাৰী
আৰু ভিডিওটো যদি আপোনালোকে যদি ভাবে এটো যদি উপকাৰী হয় আপোনালোকৰ যদি কাম আহে তেতিয়া হলে আপোনালোকে শেয়ার কৰিব লাইক কৰিব আৰু কমেন্ট কৰি জনাব আৰু তেতিয়া হলে অন্য এটা ভিডিও লগ পোৱাৰ আশাৰে আজি লৈ আহিছে তেতিয়া হলে